যিহেতু মেডিকতো বহুত আশা কৰিছিল সেইবছৰ আমাৰ নহলে, বাট এবাৰ হাই ছেকেণ্ডেৰীত এনেকুৱা ফলাফল পাই বহুত ভাল লাগিছে। প্ৰিন্সিপাল ছাৰ, আমি যিমান কষ্ট কৰিছো ছাৰেও সিমানেই কষ্ট কৰিছে, আৰু সমস্ত ছাৰ বাইদেউসকল। আৰু এই ভৱিষ্যতে কি হ'ব? ভৱিষ্যতে মোৰ এজন ইঞ্জিনিয়াৰিং হোৱাৰ মন আছে। হয়, মই এবাৰ ড্ৰপ দিম নেক্সট ইয়াৰ। ঠিক আছে, অন্য মোৰ ক'বলৈ গ'লে মই কিতাপ পঢ়ি ভাল পাওঁ, উপন্যাস পঢ়ি ভাল পাওঁ। সেইটো কাৰণে আৰু ভাল লাগিছে যে আমাৰ কলেজখনে ইমান এটা ভাল ফল প্ৰতি বছৰে পাই আহিছে। আচলতে একো অসাধাৰণ নহয়, ল'ৰা ছোৱালী বহুত কষ্ট কৰি দেখিছো, নিজে নিশ্চয় কৰি দেখিছো, ছাৰ বাইদেউহঁতে কষ্ট দেখিছো নিশ্চয় কৰে। ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়সমূহ কৰ্মকৰ্তা সকলোকে মই কৃতিত্ব দিব বিচাৰো। হয়, আজি বহুত ভাল লাগিছে। আৰু কি ক'বা? ক'বলৈ আশা নাই মানে, যিহেতু মেডিকতো বহুত আশা কৰিছিল সেইবছৰ আমাৰ নহলে, বাট এবাৰ হাই ছেকেণ্ডেৰীত এনেকুৱা ফলাফল পাই বহুত ভাল লাগিছে। প্ৰিন্সিপাল ছাৰ, আমি যিমান কষ্ট কৰিছো ছাৰেও সিমানেই কষ্ট কৰিছে, আৰু সমস্ত ছাৰ বাইদেউসকল। আৰু এই ভৱিষ্যতে কি হ'ব? ভৱিষ্যতে মোৰ এজন ইঞ্জিনিয়াৰিং হোৱাৰ মন আছে। হয়, মই এবাৰ ড্ৰপ দিম নেক্সট ইয়াৰ। ঠিক আছে, অন্য মোৰ ক'বলৈ গ'লে মই কিতাপ পঢ়ি ভাল পাওঁ, উপন্যাস পঢ়ি ভাল পাওঁ। ভবামতে হৈছে, ভাল লাগিছে, আজি বহুত ভাল লাগিছে। তোমাৰ লগতে 19 গৰাকী লোকে মানে কিমানে স্থান লাভ কৰিছে, সেইটো কাৰণে আৰু ভাল লাগিছে যে আমাৰ কলেজখনে ইমান এটা ভাল ফল প্ৰতি বছৰে পাই আহিছে। আচলতে একো অসাধাৰণ নহয়, ল'ৰা ছোৱালী বহুত কষ্ট কৰি দেখিছো, নিজে নিশ্চয় কৰি দেখিছো, ছাৰ বাইদেউহঁতে কষ্ট দেখিছো নিশ্চয় কৰে। তো তেনেস্থলত ইয়াতোতো হবই লাগিছিল, হবই আৰু। ভৱিষ্যতে কি হ'ব বিচাৰিবা? হয়, ভৱিষ্যতে এজন মই অভিযন্তা হ'ব বিচাৰো। তুমি আজি যি ফলাফল পালা, যি ফল লাভ কৰিলা, তাৰ কাৰণে কৃতিত্ব তুমি কাক দিবা? কৃতিত্ব দিবলৈ গ'লে মোৰ পৰিয়াল, ছাৰ বাইদেউ, মোৰ ৰামানুজন কনিষ্ঠ মহাবিদ্যালয়সমূহ কৰ্মকৰ্তা সকলোকে মই কৃতিত্ব দিব বিচাৰো।